স্কুল কলেজ বন্ধ দিছে সেই বুলি যে ল'ৰা ছোৱালীবিলাকে ঘৰত গৈ খেলি থাকিব ইজন এজনৰ আপোনালোকে জনামতে আৰু কিবা কাৰণত এই বেমাৰ বিয়পি পাৰে নেকি তেনেকুৱা একো নাই ভাইৰাছটো আহিছে সংক্ৰমিত হয় মাত্ৰ স্পৰ্শ কৰিলে বা হাঁচিয়াওঁতে কাহোঁতে চুৰ খেকাৰত যায় তাৰপৰা বতাহত উৰি নাহে কিন্তু বতাহত এতিয়া চাওক আমি যে হাঁচিয়ালোঁ বতাহটো সেইখিনি আমাৰ মাৰি দিলে আপোনাৰ গাত দূৰত হ'লেও গ'ল নহয়নে বাৰু তেনেকুৱা আৰু উত্তাপ একটু থাকিব নোৱাৰে ভাইরাসের সজাগতা হওয়া হয় এটা না সজাগতা ভাইরাসের সজাগতা হওয়া হয়